गीता पुत्र आग बहाय से गोदरेज एक्सपर्ट ओरिजिनल विवेल सोप अब समझौता नहीं SBI लाइव सेलिब्रेट लाइव आरु रूपा फ्रंट लाइन अब नए अवतार में বেচন আধা কিলো ডাঙৰ বস্তু নহয় বুলি ময়ো জানো কিন্তু সি যে মোৰ কথাটোত গুৰুত্ব নিদিলে সেইকাৰণে মোৰ খং উঠিছে হ'ব আৰু কিমান লৈকে তাক তাকে পেঘেনিয়াই থাকে হেৰা হ'ব বুলিলে সকলো কথা শেষ হৈ নাযায় নহয় বাপৰে এই মানুহজনৰ লগত নোৱাৰিছোঁ আৰু ল'ৰাটোৱে বজাৰ কৰি আনোতে বেচন আধা কেজি আনিবলৈ পাহৰিলে কিনো ইমান ডাঙৰ কথাটো হ'ল হেৰা মইচোন কৈছোঁ যে বেচন আধা কিলো ডাঙৰ কথা নহয় আপুনি বলকি থকা এটাও ডাঙৰ কথা নহয় কিনো কোৱাহে মই তাক এশবাৰ ক'লো বোলো কি কি বস্তু আনিব লগা আছে তাৰ এখন লিষ্টি বনাই লৈ যা কিনি নিলে তাৰ মনত আছিলে চাগে আৰু সেইকাৰণে সি পাঁচবিধ বস্তুৰ ভিতৰত এবিধ বস্তু এৰি থৈ আহিলে আপুনিও যে নহয় ৰবাচোন ৰবা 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 আমি দুটাই যে ইমান পৰে তাৰ কাৰণে তৰ্ক কৰি আছো সি দেখোন মোবাইলহে পিটিকি আছে কথাটো সেই গৰুৰ আগত টোকাৰি বজোৱা যেন হোৱা নাইনে এইবাৰ তাৰ মোবাইলে জগৰ লগালে যুঁজক বাপেকে পুতেকে যিমান পাৰে যুঁজক মোৰ কাম আছে বাবা দেখিলি মোৰ বুদ্ধি দেখিলি এতিয়া এডাল থচোন প্লিজ দেউতা আৰে আগতে শুনচোন শুন তই বেচন আনিবলৈ পাহৰা কথাটো লৈ মাৰে গোটেই দিনটোৱে বলকি থাকিলেহেঁতেন এতিয়া মই তোক খং কৰা দেখুৱাই মাৰ মুখখন বন্ধ কৰি দিলোঁ ॐ शिवाय विष्णुरूपाय विष्णुवे शिवरूपिणि अनादि जगतीशाय त्रिवंशन्दमुखे नमो একো নগেন নহয়নে ও খুড়া আই ৰচোন ৰ অ নগেন এই গোস্বামীৰে ঘৰলৈ মই বস্তু এটা দি পঠিয়াওঁ তই দি আহিব পাৰিবি নে কিয় নোৱাৰিম দিয় মই এনেও সিহঁতৰ ঘৰত সোমাবই লাগিব হেৰ কিয় এই নকবৰ খুৰীদেউ বেঙেনা চকলিয়াই ৰৈ আছে বেঙেনা পকোৰা খাব খুৰীয়ে ফোন কৰি ক'লে তোৰ দোকানত যদি বেচন আছে অকণমান লৈ আহি মই বোলো ভাত খাব যাবলৈ দি থৈ যাম অ তাকে দিবলৈ যাওঁ পিছে আপোনাৰ কি বস্তু দিব লাগে দিয়ক এই এইখন লওঁ এইখন কি আৰু সত্যনাৰায়ণ পূজাৰ লিষ্ট খুৰাহঁতে পূজা পাতিছে নেকি এই পূৰ্ণিমা আৰু শুন এই গোস্বামী খুৰা কবি এইখন বাপুখন ঘূৰাই দি পঠিয়াইছে বুলি অ বুটমাহ কলফুল সিহঁতে বুজিব যা নহয় খুৰা পূজা যেতিয়া বস্তুখন সৰহকৈ লাগিব নহয় ইয়াৰ কোনকেইবাৰ বস্তু মোৰ দোকানত আছে তাকে চাই লৈছোঁ পিছে এইটোহে কি লিখিছে সগুণ তিনিটা এ সত্যনাম পূজাত সগুণৰ কি কাম লগুণ এই লটো দেখা নাই তালি বহুতৰ নিচিনা হৈছে ভালকৈ লিখিব লাগে সিহঁতে বুজিব যা আৰু এনেকে পথাৰ মহলা মাৰি থাকিলে অকলীয়া বেঙেনা তবে ভাজি খাব এতিয়া মই পাহৰিছিলো দিবি আকৌ তই দিম দিম বাপুকন শৰ্মাই দি যোৱা পূজাৰ লিষ্টখন চাইছা চাইছিলোঁ যোগাৰ বহুত বজাৰবিলাক অলপ আগতীয়াকৈ কৰিব লাগিব এই পূজাৰ বস্তুবোৰ পূজাৰ সামগ্ৰী পোৱা দোকানখনৰ পৰা আনিব পৰা যাব গেলামালৰ বস্তুবোৰ নগেনক ক'লে সিয়ে দি থৈ যাব আৰু সেই বেলপাত তুলসী এইবোৰতো বাপুকন শৰ্মাৰ এছিষ্টেণ্টে আনিবই আৰু কি থাকিল কিয় চাহ মিঠাই তৰি তৰকাৰী এইবোৰ সেইবোৰ নোৱাৰোঁ কি গাড়ীখন লৈ ওলাই যাম এফালৰ পৰা কিনি যাম আৰু এফালৰ পৰা ভৰাই যাম পিছে মানুহ কিমান হ'ব বুলি ভাবিছা যোৱাবাৰ 50জনমান হৈছিলে এইবাৰো সিমানেই হ'ব খৰচ অলপ হ'ব কিন্তু কিনো খৰচৰ কথা কোৱাহে নিজৰ ল'ৰাৰ জন্মদিন আমাৰ কাৰণে কিবা সৰু কথা নে পিছে ই কেনেকৈ বাবা আ বাবা কিয়নো তাক তেনেকৈ চিঞৰি আছে সি অকণমান ৰেষ্ট লৈছে নহয় মানে হেৰি শুনকচোন ল'ৰা ডাঙৰ হ'ল আজি বাদে কালিলৈ সি সংসাৰ কৰিব তেতিয়াও তেনেকৈ সেই বাবা বাবাকৈ আপুনি চিঞৰিয়ে থাকিবনে
এৰাহে তুমি ঠিক কথাই কৈছা, বাবাৰো এদিন এখন সংসাৰ হ'ব। তেতিয়া তাৰ আমাৰ প্ৰতি থকা মৰমবোৰ বোৱাৰী আৰু নাতিৰ মাজত ভাগ হ'ব। সংসাৰৰ দায়িত্বই তাক অলপ হ'লেও আমাৰ পৰা আঁতৰ কৰি নিব। সেয়ে ভাবিছোঁ, সি সৰু হৈ থকাই ভাল আছিল নেকি। হেৰা, মই আহোঁ দেই। হেই, অকণমান ৰ'বচোন। এইয়া দিলা নহয় পিছৰ পৰা মাতটো। মই সদায় কওঁ যে কৰোৱালৈ যাবলৈ ওলালে পিছৰ পৰা মাত নামাতিবা, আৰু তুমি নহয়। মইনো বাৰু ক'ত পিছৰ পৰা মাতিলো কওকচোন। আপুনি মাত লগালে, মই অকণমান ৰ'বলৈহে ক'লো। ঠিক আছে বাৰু, এতিয়া কোৱা কিয় মোক মাতিছিল। মানে হেৰি, হেৰা পাতনি এৰা, মোৰ পলম হৈছে। মুখখনচোন মেলিবলৈকে নিদিয়ে, নেলাগে যাওক, নক থাকক। আহা, মোৰ পলম হৈছে, সেইফালে গোস্বামী আকৌ ৰৈ থাকিব। আপোনালোক খোজকাঢ়িবলৈহে যাব, মিটিঙলৈ নাযায় নহয়। মিটিঙলৈ গ'লেতো পলমকৈ গ'লেও হ'লহেঁতেন। এতিয়া যদি পলম কৰোঁ, সি অভিমান কৰি গুচি যাব। নেযায়, মই জানো। অকণমান সময় ৰৈ ঘৰ ওলাবহি। নোলায়হি, সি মোৰ স্কুলীয়া বন্ধু, তাক মই জানো, সাংঘাতিক পাংচুৱেল সি। তাক মই হাড়ে হিমজুৱে চিনি পাওঁ। এনে একেবাৰে হাড়ে হিমজুৱে জানে, আজিলৈকে কথাটোকে উলিয়াব নোৱাৰিলোঁ। কোনটো কথা? মই নিৰ্মালী কথাটো উলিয়াবলৈ কোৱা নাই জানো আপোনাক। অঁ, কৈছিলা, মইহে সোধা নাই। চোৱা, মই আৰু সি ভাল বন্ধু, মোৰ দৰে সিও নিশ্চয় কথাটো অনুভৱ কৰে। এতিয়া যদি মই নিৰ্মালীৰ কথাটো উলিয়াওঁ, সি আমাৰ বন্ধুত্বৰ সুযোগ লোৱা বুলি নাভাবিব জানো। নাভাবেও। কেনেকৈ জানিলা? জানো দিয়ক, আজি কথাটো উলিয়াবচোন। সেইটো হ'ব বাৰু, এতিয়া কিয় মাতিছিলা কোৱাচোন। মানে নিৰ্মালীৰ কথাটোকে মনত পেলাই দিব খুজিছিলোঁ। কাম নাই আৰু তোমাৰ। তাৰমানে কথাটো আজিও নুলিয়াই ন? সুবিধা পালে উলিয়াম বাৰু, এতিয়া মই আহোঁ, পলমেই হৈছে মোৰ। হেৰি, কথাটো উলিয়াবলৈ নেপাহৰিব। হ'ব হ'ব। মই পাহৰি নাযাওঁ, কিন্তু তুমিও পাহৰি নাযাবা। কি পাহৰিব নালাগে? মই যে মা দেউতাৰ একমাত্ৰ সন্তান, মই মা দেউতাৰ আশা আকাংক্ষাক কেতিয়াও ইগনোৰ কৰিব নোৱাৰো। তোমাৰ মা দেউতাক তুমি ইগনোৰ কৰিবা কিয়? মই মাত্ৰ কৈছোঁ তুমি চাকৰি এৰা আৰু বিজনেছত লাগা, আৰু মোৰ দেউতাৰ বিজনেছ পাৰ্টনাৰ হোৱা। মই নোৱাৰিম। আজিলৈকে মই যি কামেই কৰিছোঁ, মা দেউতাৰ ইচ্ছামতেই কৰিছোঁ। তেওঁলোকে আশা কৰা মতেই মই কলেজৰ লেকচাৰাৰ হ'লোঁ। এটা সহজ সৰল জীৱন মা দেউতাৰ লগত অতি আনন্দৰে পাই গৈছোঁ। ইয়াকে লৈ মই বহুত সুখী। চোৱা অনল, বি প্ৰেক্টিকেল। ইমান ইম'চনেল হৈ লাভ নাই, আৰু লাইফত যদি এনেকৈ ইম'চনেল হৈ থাকা, একো কৰিব নোৱাৰিবা, বুজিছা? কিন্তু মোৰ ভয় লাগে। ভয়? ভয় আকৌ কালৈ লাগে? মা দেউতালৈ। কিয়? তুমি দেখোন কৈছিলা তোমাৰ মা দেউতা বোলে তোমাৰ বন্ধুৰ দৰে। এৰা, মই সকলো কথাই দেউতাৰ লগত এজন বন্ধুৰ দৰে শ্বেয়াৰ কৰোঁ। মোৰ প্ৰতিটো কামতেই মায়ে এগৰাকী বান্ধৱীৰ দৰে মোক ছাপোৰ্ট কৰে। তেনেহ'লে কিহৰ ভয়? সেইটোৱেই মোৰ ভয়। মোৰ কিবা কামে যদি তেওঁলোকক দুখ দিয়ে, আঘাত দিয়ে, মোৰ ওপৰত থকা তেওঁলোকৰ আস্থা যদি তেওঁলোকে হেৰুৱাই পেলায়। চোৱা, দেউতাৰ কথা ময়ো পেলাব নোৱাৰোঁ। মাৰ মৰম কেনেকুৱা মই গমেই নাপালোঁ। একমাত্ৰ মোৰ কাৰণে দেউতাই ছেকেণ্ড মেৰেজ নকৰালে। দেউতাই বিচাৰে, তেওঁৰ পিছত তেওঁৰ বিজনেছ, মই চোৱা চিতা কৰোঁ। কিন্তু বিয়াৰ পাছত তুমি আমাৰ ঘৰখন চম্ভালিবা নে তুমি তোমাৰ দেউতাৰ বিজনেছ চম্ভালিবা, সেই কথাটো আগতেই ফাইনেলাইজ কৰি লোৱা। বাৰু মাজনী, তই এটা কথা কচোন। তই কোৱাৰ দৰে বাবা আৰু জিনিৰ মাজৰ সম্পৰ্কটোতো সঁচা নহ'বও পাৰে। অঁ, নহ'বও পাৰে। তেতিয়া বাবাৰ লগত তোৰ বিয়াখন পাতিলে তই তাত সন্মতি দিবি নে? তেনেহ'লে তুমি যোৱা, কাইলৈ আহিবা, অলপ নকৰিবা কিন্তু। অঁ হ'ব দিয়া, আহিম দিয়া। মই আচলতে থাকক দিয়া। কিবা ক'বা? কিবা কওঁ মানে ভাবিছোঁ, কওঁ নে নকওঁ জানোছে, তুমি বেয়া পোৱা। থাকক দিয়া। ৰাবত, কি ছাছপেঞ্চখন দি আছাহে? এতিয়া নক'লেহে বেয়া পাম। ক'ম জানো? কোৱা আকৌ, ক
কওঁ মানে আমাৰ এওঁ মোক কথাটো বহুদিনৰ পৰা সুধিবলৈ কৈ আছে। মই আকৌ তুমি হ'লা অফিচাৰ মানুহ, তোমাৰ ল'ৰা হ'ল প্ৰফেচাৰ, আৰু মই এজন সাধাৰণ প্ৰাইমাৰী টিচাৰহে। তুমি এইবোৰ কি সেই প্ৰফেচৰ অফিচাৰ টিচাৰৰ খিচিৰি ৰান্ধিছা? শুনা, মই অফিচাৰ বা তুমি টিচাৰ হোৱাৰ আগৰে পৰা আমাৰ দুয়োৰে মাজত সম্বন্ধ আছে, আৰু এইটো এটা অতি অসাধাৰণ সম্বন্ধ, যাক কোৱা হয় বন্ধুত্ব। বহুতৰ ভাগ্যত যিটো নিমিলে। মই জানো তুমি তেনেকৈ ক'বা। বাৰু বাদ দিয়া, এতিয়া তুমি মোক ক'বলগীয়া কথাখিনি ক'বা নে নোকোৱা, কোৱা। কওঁ দিয়া, আমি মানে সেই নিৰ্মালীৰ বিয়াৰ কথা ভাবি আছিলোঁ হে। ছোৱালী মানুহ সোনকালে দি দিয়াই ভাল। হেৰা, ল'ৰা ছোৱালী বুলি কি কথা আছে হে, উপযুক্ত বয়স হ'লে বিয়া পাতি দিব লাগে। তুমি জানো অনলৰ বিয়াৰ কথা ভবা নাই? বাবাৰ বিয়াৰ কথা কিয় সুধিলা? নে একেদিনা একেখন ৰভাৰ তলতে দুয়োটাৰে বিয়া পাৰ্টনাৰশ্বিপত পাতিব খুজিছা? নহয়, ৰভা দুখনেই হ'ব, এখন তোমাৰ ঘৰত হ'ব, এখন মোৰ ঘৰত হ'ব। কথা হ'ল দিনত দুয়োখন ৰভা তলতে শ্ৰাদ্ধ হ'ব, আৰু ৰাতি অনলে দৰা সাজি তোমাৰ ৰভা তলৰ পৰা মোৰ ৰভা তল পাবহি, তাতে বিয়াখন হ'ব। ভট্ট, এইয়া তুমি বেয়া পালাই চাগে। দোষটোৰ মই বেয়া পাইছোঁ? হেৰা, মই জানিছিলোঁ তুমি বেয়া পাবা। আমাৰ এওঁ মোক বহুদিনৰ পৰা সুধিবলৈ কৈ আছে, এইকাৰণে মই সোধা নাছিলোঁ, আৰু সেইকাৰণেই মই তোমাক বেয়া পাইছোঁ। গোস্বামী, আৰে ইমান ভাল খবৰ এটা তুমি মোক ইমান দিনে জনোৱা নাছিলা। চোৱা ভট্ট, মই সঁচাই বেয়া পাইছোঁ। তেনেহ'লে গোস্বামী। হেৰা, কিহৰ গোস্বামী হে? বিয়ৈ। অঁ শুনা, আজিৰে পৰা আমি ইভিনিং ৱাকত আহি যেতিয়া এইখিনি জেগাত এৰাৰিম, তেতিয়া মই ক'ম আহোঁ দেই বিয়ৈ, আৰু তুমি ক'বা ভাল বাৰু হ'বনে? হ'ব, ঠিক আছে, আহোঁ এতিয়া। বাবা, মই যে তোক কিবা এটা সুধি আছো তই গম পাইছনে নাই? বাবা, কিনো অনবৰত এইডালতে লাগি থাক? মা প্লিজ দিয়া না, মই কিবা এটা কৰি আছো। মই যে তোক অথনিৰ পৰা কিবা এটা সুধি আছো। কি সুধিছিলানো? তোৰ বিয়াৰ কথা কচোন, তই কি কৰিম বুলি ভাবিছ? কি কৰিম মানে? বিয়া পাতিবিনে নেপাত? পাতিম, মইতো ঘৰ দুৱাৰ এৰি বৈৰাগী হৈ যাম বুলি কোৱা নাই, কিন্তু এতিয়াই এতিয়াই মানে এতিয়াই পাতিব লাগিব, এই বছৰতে মানে কেইমাহমানৰ ভিতৰতে। কিন্তু মা এনেকৈ হঠাৎ? হঠাৎ নহয়, চাকৰি বাকৰি কৰি নিজৰ ভৰিৰ ওপৰত থিয় দিছ, এতিয়া বিয়াখন পাতিব লাগে আৰু। মই এতিয়াই বিয়া পাতিব নোৱাৰো মা, মোক আৰু দুবছৰমান সময় লাগিব। কিয়? মোৰ অলপ অসুবিধা আছে। মোক ক'ব নোৱাৰ নেকি? সময়ত সকলো ক'ম। মইতো আৰু নিজে বিয়া নাপাতোঁ, তোমালোকে বিয়াখন পাতি দিব লাগিব। কিন্তু কথা হ'ল, ক'ৰবাত ছোৱালী পচন্দ কৰিছা নেকি? মানে মা, কচোন পচন্দ কৰিছ নেকি? এজনী ছোৱালীৰ লগত মোৰ অলপ বুজা পৰা হৈছে। কি নাম তাইৰ? জিনি। জিনি? হে ৰবনা, কিয় তেনেকুৱা কৰ? জিনি কোন তোমালোকে জানানে? কোন? জিনি ঘনকান্ত চৌধুৰী ছোৱালী। ঘনকান্ত চৌধুৰী মানে সেই ঘনকান্ত দেৱ চৌধুৰী, বিজনেছমেন? অঁ, তেখেতৰ একমাত্ৰ ছোৱালী। কিন্তু সিহঁতৰ মাজত যে কিবা এটা সম্পৰ্ক আছে তইনো কেনেকৈ জানিলি? বাবাদা গোস্বামী আংকলৰ একমাত্ৰ ল'ৰা, তাতে লেকচাৰাৰ। তেওঁ কি কৰে কি নকৰে ছোৱালীবিলাকে এইবোৰ কথা প্ৰায় আলোচনা কৰে। মানে বাবা, বাবাদা আৰু জিনিৰ মাজৰ সম্পৰ্ক কি মই নাজানো, কেৱল সকলোৱে কোৱাহে শুনিছোঁ। তাৰমানে সেইকাৰণেই কৈছোঁ, বেছি লৰালৰি নকৰিবা, মিছা মিছি তোমালোকে মনত কষ্ট পাবা, আৰু গোস্বামী খুৰাইও লাজ পাব। তই মোক এটা কথা কচোন, তই শুনা কথাবোৰ সঁচা নহ'বও পাৰে, যদি সিহঁত দুটাৰ মাজৰ সম্পৰ্কটো কেৱল বন্ধুত্বহে হ'ব পাৰে,
মইতো নিজে দেখা নাই, কেৱল শুনিছোহে, আৰু এইবোৰ কথাত মই ইমান ইণ্টাৰেষ্টো নিদিওঁ। সঁচাই হ'ব বুজিছ, কথাবোৰতো আৰু এনেই নোলায়। তেনে কথা নহয় ৰবা, সকলো শুনা কথা সঁচা নহ'বও পাৰে। বাৰু মাজনী, তই এটা কথা কচোন, তই কোৱাৰ দৰে বাবা আৰু জিনিৰ মাজৰ সম্পৰ্কটোতো সঁচা নহ'বও পাৰে। অঁ, নহ'বও পাৰে। তেতিয়া বাবাৰ লগত তোৰ বিয়াখন পাতিলে তই তাত সন্মতি দিবিনে? মানে দেউতা, আৰে এইটো কথা কেনেকৈ হ'ব, আমি ইমানখিনি জনাৰ পিছত? আহ, তুমি ৰ'বাচোন মাজনী, তই খোলা খুলিকৈ কচোন। নাই, মইনো কি ক'ম, মই তোমালোকৰ একমাত্ৰ ছোৱালী, তোমালোকে যি সিদ্ধান্ত লোৱা মোৰ একো আপত্তি নাই, মাত্ৰ মই তোমালোকৰ পৰা আঁতৰত থাকিব নোখোজো। এতিয়া কোৱা, তুমিয়ে কৈছিলা নহয় বোলে আমাৰ বাবাই কৈছে, আমাৰ আপত্তি থাকিলে সি চৌধুৰীৰ ছোৱালীৰ লগত বিয়াত নবহে। কিন্তু কৈছিল নে নাই? কৈছিলে কৈছিলে। তেনেহ'লে পাই গ'লো, উপায় পাই গ'লো। আমাৰ ই ভিতৰে ভিতৰে যে এনেকুৱা এটা কাণ্ড কৰিছে মইতো গমেই পোৱা নাছিলোঁ। কিনো কি ইমান নোহোৱা পূজা কাণ্ডটো কৰিলে, তাৰ লগৰ বেছিভাগ ল'ৰাই ছোৱালীৰ লগত প্ৰেম কৰি ঘৰত আনি সোমোৱাৰ পিছতহে মাক বাপেকে গম পায়। অৱশ্যে সি আমাক কথাবোৰ আগে ভাগে কৈছে, তাক কিন্তু আমি সমৰ্থন দিবই লাগিব। ভাল ঘৰৰ ভাল ছোৱালী, তাতে জাত পাতৰো মিল, গতিকে ৰবাহে সমৰ্থন কৰিবা। ছোৱালীজনী কেনেকুৱা মই নাজানো, কিন্তু ঘনকান্ত চৌধুৰী, তেওঁৰ লগত মিতিৰ পাতিব নোৱাৰি। কিয়? কি কিয়? পেপাৰত পঢ়া নাই কিমানটা স্কেণ্ডেল চলি আছে এই মানুহটোৰ নামত? সেইবোৰ চকু চৰহা মানুহৰ কাম, চৌধুৰী যে ধনী মানুহ সেইকাৰণে এই কথাবোৰ উলিয়াইছে। এই সম্পৰ্কটোত আগবাঢ়িব লাগিলে এই বিশ্বাসটোলৈ আগবাঢ়িব লাগিব। কথাবোৰ সঁচা নে মিছা সকলোৱে জানে, আমাৰ বাবায়ো জানে। ছোৱালীজনী ভাল হ'লে সেইবোৰ কথা গুৰুত্ব নিদিলেও হ'ব। এৰা, তাৰ এই সিদ্ধান্তত আমি যে আপত্তিও কৰিব পাৰোঁ এই কথাটো নক'লা কিয়? কৈছিলোঁ। সি কি ক'লে? সি কৈছে আমাৰ যদি আপত্তি থাকে সি তাত বিয়াই নাপাতে, লাগিলে লাগিলে আজীৱন বিয়া নকৰাকৈ থাকিব। ভট্টক সকলো ভাঙি পাতি ক'ব লাগিব, নহলে এটা কাম কৰিব। কি কাম? বাবাৰ লগত নিৰ্মালীৰ সোঁৱৰণী নিমিলে বুলি বাপুকন শৰ্মাৰ দ্বাৰা খবৰটো পঠাব। মানে ফাঁকি দিম ভট্টক? তোমাৰ মনত আছেনে আমাৰ বাবাক অনল নামটো কোনে দিছিল? এই ভট্টই দিছিল। আৰু এতিয়া নিৰ্মালীৰ লগত আমাৰ ইয়াৰ সোঁৱৰণী নিমিলে বুলি মই ভট্টক ফাঁকি দিম। কি কৰিব তেনে? তুমিয়ে কৈছিলা নহয় বোলে আমাৰ বাবাই কৈছে, আমাৰ আপত্তি থাকিলে সি চৌধুৰীৰ ছোৱালীৰ লগত বিয়াত নবহে। কিন্তু কৈছিল নে নাই? কৈছিলে কৈছিলে। তেনেহ'লে পাই গ'লো, উপায় পাই গ'লো। কি উপায়? সোঁৱৰণি নিমিলিলে বিয়া হ'ব নোৱাৰে এই বুলি কৈ তাৰ সিদ্ধান্তত আমি সমৰ্থন কৰিম।
আৰু ইপিনে মই বাপুকণ শৰ্মাৰ হতুৱাই কোৱাম যে চৌধুৰীৰ ছোৱালী আৰু আমাৰ বাবাৰ সোঁৱৰণী একেবাৰে নিমিলে, বিপৰীত যুগ, এই বিয়া হ'বই নোৱাৰে। হ'বনে? কাম নাই আৰু। হেৰা, তেনেকে ক'ব লাগিব, বুইছা? ইয়াতকে ভাল উপায় আৰু একো নাই। SBI Live, Celebrate Life, আৰু ৰূপা ফ্ৰণ্টলাইন, আপনে আপতাৰ মে।